নমস্কার অসমৰ সংবাদ জগতখনলৈ নতুনকৈ আৰু এটি চেনেল আহি আছে জি নিউজ। সকলোৱে সহযোগ কৰক, সকলোৱে চাওক। এক নিকা ভাৱ মূৰ্তিৰে তেখেতসকলে আপোনালোকৰ প্ৰতিটো নিউজ প্ৰতিটো অনুষ্ঠানেই তেখেতসকলে পৰিৱেশন কৰাৰ প্ৰয়াস কৰিব। আমি আশা কৰোঁ জি নিউজে এটা নতুন মাত্ৰাৰে অসমৰ সাংবাদিক মাধ্যমত খোজ পেলাব আৰু অনাগত দিনত এক সুকীয়া মাত্ৰা প্ৰদান কৰি এই সংবাদ জগতখনক সুস্থিৰ বাতাবৰণ এটা গঢ়ি তোলাৰ প্ৰয়াস কৰিব। জি নিউজলৈ মোৰ আন্তৰিক শুভেচ্ছা থাকিল।